আমি যদি প্ৰথমে আলোচনা কৰোঁ, প্ৰথম ভাগত আলোচনা কৰাটো, তেতিয়া আমি দেখিম যে কোঠাৰী আয়োগে ভাৰতবৰ্ষৰ সমগ্ৰ ভাৰতবৰ্ষক এক নতুন ৰূপ দিবৰ কাৰণে চেষ্টা কৰিছিল। আৰু এই কোঠাৰী আয়োগৰ প্ৰথম বাক্যহাৰিয়ে আছিল যে শ্ৰেণীকোঠাসমূহে হ'ল জাতিৰ ভাগ্য নিৰ্মাণ কৰা স্থলী। অৰ্থাৎ ইয়াত উল্লেখ কৰিছিলে, দ্য ডেষ্টিনি অফ দ্য নেশ্যন ইজ বিং ছেভড ইন দ্য ক্লাছৰুম। এইষাৰ কোঠাৰী আয়োগৰ মুখ্য কথা প্ৰথমেই উল্লেখ আছিল। এতিয়া কোঠাৰী আয়োগে বিশ্বাস কৰিছিল যে এখন দেশৰ যদি আমি জাতীয় শিক্ষাৰ বিকাশ কৰিব লাগে বা আমি এখন দেশৰ আটাইতকৈ প্ৰয়োজনীয় দিশ হিচাপে বিবেচনা কৰিব লাগিব শিক্ষাক। কিন্তু শিক্ষাই হ'ল দেশৰ সামাজিক পৰিৱৰ্তন তথা বিকাশৰ প্ৰধান আহিলা, আৰু এই শিক্ষাৰ জৰিয়তে ব্যক্তিৰ জীৱন প্ৰয়োজন আশা আকাংক্ষাসমূহৰ লগত শিক্ষা ব্যৱস্থা ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। সেইকাৰণে শিক্ষাৰ জাতীয় লক্ষ্য নিৰ্ধাৰণ কৰিবলৈ যাওঁতে আয়োগে কেতবোৰ দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। সেই দিশসমূহ যদি আমি বিবেচনা কৰোঁ, তেনেহ'লে প্ৰথমে আমি উল্লেখ কৰিব লাগিব শিক্ষা আৰু উৎপাদনমুখিতা। দ্বিতীয়টো হ'ল শিক্ষা সামাজিক জাতীয় সংহতি সংহতিৰ আদিৰ বিষয়ে। তৃতীয়টো হ'ল শিক্ষা আৰু আধুনিকীকৰণ। ইয়াৰ পাছত আমি উল্লেখ কৰিব লাগিব সামাজিক নৈতিক আধ্যাত্মিক মূল্যবোধৰ লগতে ধৰ্ম আৰু ধৰ্মনিৰপেক্ষতা আদি দিশসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। এতিয়া শিক্ষা আৰু জাতীয় লক্ষ্যৰ বিষয়বস্তুসমূহৰ ভিতৰত প্ৰথম যিটো পইণ্ট আছিল, সেইটো হ'ল শিক্ষা আৰু উৎপাদনমুখিতা। শিক্ষাৰ উৎপাদনমুখিতা কৰিবৰ কাৰণে কেতবোৰ দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। সেই দিশসমূহ হ'ল বিজ্ঞানভিত্তিক শিক্ষা, কৰ্ম অভিজ্ঞতামূলক শিক্ষা, বৃত্তিমুখীমূলক শিক্ষা, বিজ্ঞান আৰু কাৰিকৰী শিক্ষাৰ উন্নতি সাধন। এনেধৰণে চাৰিটা দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰি শিক্ষা আৰু উৎপাদনমুখিতাৰ ওপৰত কোঠাৰী আয়োগে জোৰ দিছিল। এতিয়া তোমালোকৰ পাঠ্যপুথিত এই বিষয়বিলাকৰ বিষয়ে বেছি বহলকৈ থকা নাই, গতিকে যেনেকৈ আছে তেনেকৈয়ে তোমালোকে পঢ়িলে হ'ব। ময়ো সেইকাৰণে বেছিকৈ বিশ্লেষণ কৰিবলৈ যোৱা নাই। এতিয়া কথা হ'ল এই দ্বিতীয় যিটো দিশ, ইয়াৰ দ্বিতীয় দিশটো হ'ল শিক্ষা সামাজিক আৰু জাতীয় সংহতি। শিক্ষা সামাজিক আৰু জাতীয় সংহতিৰ যিটো দিশ, এই দিশটোৰ কাৰণে কেতবোৰ দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিলে, সেইবিলাক হ'ল সাধাৰণ বিদ্যালয় স্থাপন, অৰ্থাৎ সকলো ল'ৰা ছোৱালীয়ে উচ্চ পৰিয়ালৰ নহয়, উচ্চৰ পৰা নিম্ন সকলো ল'ৰা ছোৱালীৰ কাৰণে সাধাৰণ বিদ্যালয় স্থাপনৰ ওপৰত কোঠাৰী আয়োগে গুৰুত্ব প্ৰদান কৰিছিল। ইয়াৰ উপৰি সামাজিক আৰু জাতীয় সেৱাজনিত কেতবোৰ দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। তৃতীয়তে এটা সুন্দৰ ভাষানীতি গঢ় দিয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। আমি জানো ভাৰতবৰ্ষত বিভিন্ন ভাষাভাষীৰ লোকে বসবাস কৰে। কিছু কিছু ক্ষেত্ৰত এই ভাষাক লৈও বিভিন্ন আন্দোলন হোৱাও আমাৰ ভাৰতবৰ্ষৰ ইতিহাসত আছে। গতিকে সেই দিশবিলাক চালি জাৰি চাই সৰ্বভাৰতীয় পৰ্যায়ত কেনেকৈ এই ভাষা বৈষম্যমূলকবিলাক নাইকিয়া কৰিব পাৰি, তাৰ ওপৰতো এটা ভাষানীতি গঢ় লোৱাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। ইয়াৰ পিছৰ যিটো পইণ্ট আছে, সেইটো হ'ল জাতীয় সচেতনতা বৃদ্ধি, অৰ্থাৎ নিজৰ জাতিটোক ভাল পোৱাৰ বাবে আনুগত্য বিকাশৰ কাৰণে কেতবোৰ দিশ নিৰ্ধাৰণ কৰিছিল। আৰু পঞ্চমতে কৰিছিলে আন্তৰ্জাতিক বুজাপৰাৰ বাবে শিক্ষা। গোটেই বিশ্বৰ ইখন দেশৰ লগত সিখন দেশৰ সম্পৰ্ক বা কোনটোৰ ক্ষেত্ৰত, বাণিজ্য ক্ষেত্ৰতে হওক বা অৰ্থনৈতিক ক্ষেত্ৰতে হওক, ইখন দেশে সিখন দেশৰ লগত
সম্বন্ধ স্থাপন কৰিব লাগিব, ইখন দেশে সিখনক বুজিব লাগিব আন্তৰ্জাতিক বুজাৰ পৰা, তেতিয়াহে আমি প্ৰকৃত শিক্ষা আহৰণ কৰিব পাৰিম। যিহেতু বৰ্তমান যুগটোৱে হ'ল বিশ্বায়নৰ যুগ, সমগ্ৰ বিশ্বৰ কথা আমি জানিব নোৱাৰিলোঁ, কিন্তু কিছু হ'লেও শিক্ষাৰ দ্বাৰা বিকাশ সাধনত গুৰুত্ব প্ৰদান কৰিব লাগিব। এইখিনি দিশেই দ্বিতীয় যিটো ভাগ, সেই ভাগটোত শিক্ষা, সামাজিক আৰু জাতীয় সংহতি বিকাশৰ ক্ষেত্ৰত কোঠাৰী আয়োগে গুৰুত্ব প্ৰদান কৰিছিল। যে তোমালোকৰ পৰীক্ষাত আহিব যে শিক্ষা, সামাজিক আৰু জাতীয় সংহতিৰ দিশত কি কি দিশত গুৰুত্ব প্ৰদান কৰিছিল, তেতিয়া আমি উল্লেখ কৰা এই কথাখিনি লিখিব লাগিব। যেনে সাধাৰণ বিদ্যালয় স্থাপন, সামাজিক আৰু জাতীয় সেৱা, ভাষানীতি গঢ় দি তোলা, জাতীয় সচেতনতাৰ বিকাশ, আন্তৰ্জাতিক বুজাপৰা। ইয়াৰ পাছত শিক্ষা আৰু আধুনিকীকৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। শিক্ষা আৰু আধুনিকীকৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰিবলৈ গৈ তেওঁলোকে কেতবোৰ দিশৰ ওপৰতো ইয়াত গুৰুত্ব আৰোপ কৰিছিল। সেইটো হ'ল জ্ঞানৰ বিস্ফোৰণ, জ্ঞানৰ বিস্ফোৰণ। আমি জানো যে বৰ্তমান সময়ত সমগ্ৰ বিশ্বত তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰতে হওক, বিভিন্ন ক্ষেত্ৰত মানুহৰ বিকাশ হোৱাৰ ফলশ্ৰুতিত জ্ঞানৰ বিস্ফোৰণ হৈছে, সমগ্ৰ পৃথিৱীখন নিজৰ হাতৰ তলত থকাৰ দৰে। গতিকে এই ক্ষেত্ৰত জ্ঞানৰ বিস্ফোৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। দ্বিতীয়তে দ্ৰুত সামাজিক পৰিৱৰ্তন, অৰ্থাৎ প্ৰতিদিনেই আমাৰ সমাজ ব্যৱস্থা ইমানেই দ্ৰুতগতিত পৰিৱৰ্তন হৈ গৈ আছে, সেই পৰিৱৰ্তনৰ লগত খাপ খুৱাই চলিবৰ কাৰণে, সামাজিক পৰিৱৰ্তনৰ লগত খাপ খুৱাই চলিবৰ কাৰণে শিক্ষা আধুনিকীকৰণৰ অতি প্ৰয়োজন। তৃতীয়তে কৈছে যে দ্ৰুত অগ্ৰগতিৰ প্ৰয়োজন, অৰ্থাৎ আগৰ দৰে সামগ্ৰীয়া গতিত গ'লে নহ'ব, পৃথিৱী যিদৰে বা আমাৰ সমাজ ব্যৱস্থা যিদৰে উত্তৰণ হৈছে সেইধৰণে সময়ৰ লগত খোজ মিলাই আৰু সময় সাপেক্ষ শিক্ষা ব্যৱস্থাৰ জৰিয়তে আমি এই অগ্ৰগতিৰ লগত, দ্ৰুত অগ্ৰগতিৰ লগত খোজ মিলাব পৰাকৈ কেতবোৰ নীতি নিৰ্ধাৰণ কৰিছিল। ইয়াৰ উপৰি আধুনিকীকৰণ আৰু শিক্ষাৰ অগ্ৰগতি, এই দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰি শিক্ষা আধুনিকীকৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। আমি চমুকৈ ক'ব পাৰোঁ যে বৰ্তমান সময়ৰ লগত খোজ মিলাই চলিব পৰাকৈ কোঠাৰী আয়োগে কি কৰিছিলে, সময় সাপেক্ষ শিক্ষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিলে। এইখিনিৰ উপৰিও শেহত তেওঁলোকে সামাজিক, নৈতিক, আধ্যাত্মিক মূল্যবোধ তথা ধৰ্মনিৰপেক্ষতা আৰু ধৰ্মৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল, যিটো ভাৰতবৰ্ষৰ কাৰণে অতিশয় প্ৰয়োজনীয়। কাৰণ ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, ইয়াত বিভিন্ন ধৰ্মাৱলম্বী লোকে বসবাস কৰে, গতিকে সেই সকলোবিলাক লোকৰ মাজত শান্তি সম্প্ৰীতি বজাই ৰখাৰ ক্ষেত্ৰত বিশেষকৈ আৰু বৰ্তমান আমাৰ সমাজ ব্যৱস্থাত থকা যিটো মূল্যবোধৰ অৱক্ষয় হৈছে, সেই অৱক্ষয়সমূহ নাইকিয়া কৰিবৰ কাৰণেও 1964-66 চনৰ কোঠাৰী আয়োগে গুৰুত্ব প্ৰদান কৰিছিল।